এই পেকটো এতিয়া মই খুলিম এই খোলাটো ক এই ব্লেডে কটাটো দেখুৱাইছে খুলিছোঁ এইটো কি ওলাব তই গম পাৱ নে কি ওলাই চাবি দেই কি ওলাব এইটো এনেকৈ দিলোঁ এইটো ক এইটো দিলোঁ এতিয়া এইডালত এইটো দাঙিব নোৱাৰি ভাই এইটো নোৱাৰি এইটো এইটো কাটিছোঁ এইটো দেখিলি নে কি দেখিলি এইটো আছা ফাটিছে নাই এইবোৰ স্কিন আছে এইবোৰ স্কিন আছে এইখন ডাবল স্কিন এখন ডাবল হয় এখন ডাবল স্কিন এখন অলপ বল নে এখন ডাবল স্কিন আৰু এখন সিঙ্গল স্কিন এইবোৰ স্কিন ইয়াত আছে ইয়াত টোটেল বহুত স্কিন আছে এইটোত 100 স্কিন আছে এইটোত কিমান স্কিন আছে গম পাইছনে 100খন এইখিনি হ'ল স্কিন আৰু এইখিনি ডাবল স্কিন আৰু আমি যেতিয়া স্কিনখিনি কিনি আনো তেতিয়া আমি স্কিনৰ ফ্ৰেমটো কিনি আনো আৰু স্কিনৰ ফ্ৰেমত আমি স্কিনখিনি লগাই থোৱা থাকে সেই স্কিনখিনিত আমি ফুলৰ ডিজাইনবোৰ তৈয়াৰ কৰোঁ আৰু এয়া স্কিনখিনিত ফুলৰ ডিজাইন আমি তৈয়াৰ কৰি থৈছোঁ এইখিনি ডাবল স্কিন আৰু ডাবল স্কিনৰ পিছতে এয়া ছিংগল স্কিনৰ ডিজাইন আমি তৈয়াৰ কৰিছোঁ আৰু ইয়াৰ পৰা আপোনালোকে চাই থাকক ফুলৰ ডিজাইনবোৰ আৰু চাই আপোনালোকৰ মনত যিটো ফুল পচন্দ হ'ব সেই পচন্দৰ ফুলটো স্ক্ৰীনশ্বট মাৰি আমাৰ হোৱাটছআপ নম্বৰত দিব পাৰিব তেতিয়া আমি আপোনালোকক ফুলটো বনাই দিম আৰু এইখিনি ফুল আৰু মোৰ ইউটিউব চেনেলৰ তলত মোৰ ফোনৰ নম্বৰটো দি দিম আৰু আপোনালোকে সেই ফোনৰ নম্বৰতে যোগাযোগ কৰিব পাৰিব আৰু আপোনালোকে ধুনীয়া ধুনীয়া স্কিনৰ ফুলৰ ডিজাইন অৰ্ডাৰ দিব পাৰিব আৰু অৰ্ডাৰ দিয়াৰ পিছত আপোনালোকে ধুনীয়াকৈ কাপোৰত বেড কভাৰ আদিত তৈয়াৰ কৰিব পাৰিব স্কিন সুন্দৰকৈ এইখিনি স্কিন চাওক এইখিনি স্কিন হয় বহুত স্কিন আছে আমি স্কিন বহুত আছে এইখিনি স্কিন প্ৰস্তুত কৰি কৰা হৈছিলে ৰং আৰু ৰিডিউচাৰ যিটো তেল অইল ব্ৰাছ এইখিনি আছে আৰু আপোনালোকৰ কাৰণে আনি থোৱা আছে ৰং আৰু ৰিডিউচাৰ আপোনালোকক লাগিলে ক'ব আৰু যোগান